অসম স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ৰাজ্যখনৰ স্বাস্থ্যৰ ওপৰত যিমানে গুৰুত্ব প্ৰদান কৰিছে সমান্তৰালভাৱে বিভিন্ন ৰোগত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যাও দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে। বিগত কিছুদিন ধৰি পাহাৰীয়া জিলা কাৰ্বি আংলঙত ডেংগু ৰোগত আক্ৰান্ত হৈ প্ৰায় 200 ৰোগী বৰ্তমান ডিফু চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকাৰ উপৰিও ইতিমধ্যে ডেংগু ৰোগত আক্ৰান্ত হৈ 4 লোক মৃত্যুমুখত পৰাৰ কথা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সদৰি কৰিছে। জিলাখনৰ স্বাস্থ্য বিভাগৰ নিৰ্দেশনা অনুযায়ী জিলাখনৰ বিভিন্ন স্থানৰ স্বাস্থ্যকৰ্মীসকলে ডেংগুৰ প্ৰতিকাৰৰ বাবে সজাগতামূলক সভা অনুষ্ঠিত কৰি সাৱধান কৰি দিয়া পৰিলক্ষিত হৈছে। আজি বোকাজান সমূহীয়া স্বাস্থ্য কেন্দ্ৰৰ এটা চিকিৎসকৰ দলে বোকাজান স্থিত কেইবাখনো বিদ্যালয়ত উপস্থিত হৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সজাগতা শিবিৰ অনুষ্ঠিত কৰে। কাৰ্বি আংলং ডিষ্ট্ৰিক্টত বেছিকেলি ডিফু আৰু বোকাজান এৰিয়া ডিফুত আপোনাৰ বহুতখিনি মানুহৰ ডেংগু হৈছে হা, আৰু প্লাছ আমি শুনিব পাইছোঁ 4 to 7 ডেথ অলৰেডি হৈছে ডিফুত। অ'কে, তো আমাৰ ডিফুৰ পৰা আমাৰ সেই আহিছে যে আমি এৱেৰনেছ সেই কৰিব লাগে ৰিগাৰ্ডিং ডেংগু। তো আমি এতিয়া আমাক ৱাৰ্ড ডিভাইড কৰি দিছে, আমি আমাৰ টীম আছে, ছাৰ আছে, বাইদেউহঁত আছে, আমি সকলোৱে ডেংগু এৱেৰনেছ প্ৰগ্ৰেম ষ্টাৰ্ট কৰিছোঁ। চিম্পটমছ আহিব আপোনাৰ বেছিকেলি ফাৰ্ষ্ট আহিব ফিভাৰ, তাৰপিছত আপোনাৰ হেডেক থাকিব, আপোনাৰ গাঁঠিৰ বিষ থাকিব, আৰ্থ্ৰেলজিয়া বুলি কোৱা যায়, আৰু আপোনাৰ বডি পেইনো থাকিব, আৰু যেতিয়া ধৰক ছিভিয়াৰ হৈ যাব আপোনাৰ ব্লিডিং ষ্টাৰ্ট, গাম ব্লিডিং বুলি কয়, গামৰ পৰা ব্লিডিং ষ্টাৰ্ট হ'ব, আৰু আপোনাৰ গাত মানে ৰেচেছ আহিব, মানে ৰঙা ৰঙা দাগ পৰিব, সেই দাগটো তেতিয়া সেইটো মানে ছিভিয়াৰ ফৰ্মত আহি যায়। মানে তো আমি মানে যিখিনি ইয়াতে আছে চবকে আমি প্ৰিভেনশ্যনৰ কাৰণে আহিছোঁ যে যোনখিনি মানুহৰ জ্বৰ হয় সেইখিনিক আমি ইমিডিয়েটলি মানে সেইহৰ কাৰণে লাইক হস্পিটেলত যাবৰ কাৰণে আমি সেই কৰিব আহিছোঁ। আমি ফাৰ্ষ্ট আমি কৈ আছোঁ যে আমি ফুল শ্লীভ পিন্ধিব লাগিব, পূৰা গা কভাৰ কৰাকৈ কাপোৰ পিন্ধিলে ভাল হয়, লং পেণ্ট, ফুল লং পেণ্ট। তাৰপিছত আমি যেতিয়া দিনত এই মহটো মানে মহে ডেংগু কৰে যিহেতু মহ কামুৰিলে হয়, তো আমি কৈ আছোঁ যে আপোনাৰ দিনত মস্কুইটো নেট লগাব লাগিব, তাৰপিছত আপোনাৰ ফুল শ্লীভৰ কাপোৰ পিন্ধিব লাগিব, আৰু পানী য'ত য'ত জমা হৈ থাকে লাইক আপোনাৰ কুলৰ টাপ থাকে, টায়াৰবোৰ থাকে, ঘৰত ভাঙা চিঙা বাল্টিং থাকে, সেইবিলাকত আপুনি সেইবিলাক পানীবোৰ আঁতৰাব লাগিব, কাৰণ মহ যোনটো ডেংগু মহ হয় মানে মহ মানে এডিছ এজিপ্টি বুলি কোৱা বহুতখিনি বাঢ়িছে, সেইটো কাৰণে এৱেৰনেছ প্ৰগ্ৰেমটো ষ্টাৰ্ট কৰা হৈছে ইয়াতে। বৰ্তমান আমাৰ মানে কাৰ্বি আংলঙত বেছিকৈ আমি গম পাইছোঁ আৰু বেছিকৈ হৈছে। News Desk report, News Alpha, Home Northeast. News 12, Home Northeast. যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।